তো হেল্ল' এভৰিৱান মই প্ৰাচুৰ্য আৰু সকলোকে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ তো আজি আমি এটা বিশেষ ভিডিঅ' বনাব ওলাইছোঁ তো মোৰ লগত আছে মোৰ ফ্ৰেণ্ড বন্টি হেল্ল' হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ তো বন্টিৰ লগত আমি বহুতখিনি কথা ডিছকাছ কৰিম যে হিষ্ট্ৰী গুৱাহাটী ইউনিভাৰ্চিটি হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ পৰা লৈ পেলাই হিষ্ট্ৰী এণ্ট্ৰেঞ্চটো কেনেকৈ ক্ৰেক কৰিব লাগে চ' আমি ইচ এণ্ড এভৰিথিং আমি এটা ভিডিঅ'টোত কভাৰ কৰিম So first of all, Bontik স্বাগতম জানাইছোঁ আমাৰ এই ভিডিঅ' সিৰিজলৈ Thank you Prasajya for inviting me to your channel. এটা ফাৰ্স্ট অফ অল আমি একদম স্টাৰ্ট কৰোঁ যদি তুমি আহিছিলা জেবি কলেজৰ পৰা ওকে তো জেবি কলেজত এখন তোমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটি আমাৰ অটোনমাস হ'লেও ডিব্ৰুগড় ইউনিভাৰ্চিটি চাৰ্টিফিকেট তোমাৰ আহিব মানে ওভাৰঅল ক'ব গ'লে গুৱাহাটী ইউনিভাৰ্চিটি তুমি এজ এ আদাৰ্ছ ইউনিভাৰ্চিটি হিচাপে তুমি ষ্টুডেণ্ট হিচাপে জইন কৰিছা চ' সেইখিনি বস্তু পাতিম তো ফাৰ্স্ট অফ অল আমি এতিয়া গুৱাহাটী ইউনিভাৰ্চিটি ডিপাৰ্টমেণ্ট অফ হিষ্ট্ৰী চ' এতিয়া তোমাৰ ডিপাৰ্টমেণ্টটো কেনেকুৱা লাগিছে তোমাৰ এতিয়া ডিপাৰ্টমেণ্টটো খুব ভাল আৰু ইয়ালৈ অহাৰ পাছত আচলতে আমাৰ পাৰ্সপেক্টিভখিনি অকণমান বেলেগ হৈ যায় চেঞ্জ হয় আৰু সেইটো মোৰ লগতো হৈছে গতিকে ভাল লাগিছে যেহেতু জন্মলগ্নৰে পৰা আমাৰ হিষ্ট্ৰী ডিপাৰ্টমেণ্টটো আছে গুৱাহাটী ইউনিভাৰ্চিটি যেতিয়া এষ্টাব্লিছ হৈছিল 48ৰ পৰা তেতিয়াৰ পৰাই আছে গতিকে খুব ভাল ভাল প্ৰফেচাৰ্ছ আমাৰ লগত আছে খুব ভালকৈ তেওঁলোকে আমাক গাইড কৰে মানে ওৱান অফ দ্য ফাণ্ডিং ডিপাৰ্টমেণ্ট হয় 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 একদম আৰু তোমাৰ এতিয়া ইয়াত এতিয়া 1.5 বছৰ বেছি হ'ল তোমাৰ এতিয়া তো এতিয়া এক্সপিৰিয়েঞ্চ তোমাৰ ক্লাছ পাতিৰ পৰা আদি কৰি এক্সামছ গোটেইখিনি তোমাৰ কেনেকুৱা লাগিছে নাই ভাল লাগিছে খুব ভাল লাগিছে আমি আমাৰ ডিপাৰ্টমেণ্টতে কম্পিউটাৰ লেব আছে গতিকে আমি তাৰ পৰাও ভালকৈ চাব পাৰোঁ মানে ষ্টাডিত আমাৰ হেল্প হৈছে আৰু ক্লাছখিনি খুব ভালকৈ হয় ফাৰ্ষ্টৰ পৰাই আৰু আমি প্ৰথম আহিয়ে আমাৰ মানে নিজে আমি ডিচাইড কৰিব লাগে যে আমি এনচিয়েণ্ট পঢ়িম মানে মিডিয়েভেল পঢ়িম স্পেচিয়েলাইজেশ্যনটো তোমাৰ এইটো কেতিয়া হয় তোমাৰ স্পেচিয়েলাইজেশ্যন ফাৰ্ষ্ট সেমিষ্টাৰত আহিয়ে ফাৰ্ষ্ট সেমিষ্টাৰৰ পৰাই আমি আমাৰ ফ'ৰ্থ সেমতো এটা আহে নেকি স্পেচিয়েলাইজেশ্যন নাহে ফ'ৰ্থ সেমৰ ডিজাৰ্টেশ্যন আহে কিন্তু আমি ফাৰ্ষ্ট আহিয়ে এনচিয়েণ্ট মিডিয়েভেল মডাৰ্ণৰ পৰা এটা সিলেক্ট কৰি ললো তাৰ পাছত আমি তেনেকৈ কন্টিনিউ কৰিব লাগে ফ'ৰ্থ সেমিষ্টাৰলৈকে সেই বস্তুটো কন্টিনিউ হ'ব ওকে ইটস মানে বহুত ইউনিক হয় বস্তু আমাৰ সাধাৰণতে দেখা যায় যে থাৰ্ড সেমত থাকে বা ফ'ৰ্থ সেমত স্পেচিয়েলাইজেশ্যন দিয়া যায় কিন্তু আমাৰ ইয়াত ফাৰ্ষ্ট সেমিষ্টাৰৰ পৰা দিয়া যায় ঠিক আছে চ' এতিয়া তুমি এজ এ আদাৰ ষ্টুডেণ্ট হিচাপে তুমি কেনেকৈ প্ৰিপেয়াৰ কৰিছিলা কাৰণ বহুতে ভয় খাই যায় যে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট নহয় মোৰ কাৰণে চিট থাকিব 70% 30% এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টৰ কাৰণে 70% চিট থাকে তো এতিয়া তুমি কেনেকৈ প্ৰিপেয়াৰ কৰিছিলা তো তোমাৰ পইণ্ট অফ ভিউ কেনেকুৱা আছিলে আৰু তুমি গুৱাহাটী ইউনিভাৰ্চিটিৰ লগতে ডিব্ৰুগড় কটন CUET এইখিনিও দিছিলানে দিছিলোঁ হয় গোটেইকেইখন দিছিলা দিছিলোঁ মই ডিব্ৰুগড় ইউনিভাৰ্চিটি দিয়া নাছিলোঁ কিন্তু মই CUET দিছিলোঁ আৰু কটনৰ দিছিলা ঠিক আছে তো এতিয়া তোমাৰ কেনেকৈ প্ৰিপেয়াৰ কৰিছিলা তুমি এতিয়া মানে তোমাৰ এটা লক্ষ্য আছিল নে গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়িম বুলি ভাবিছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিত হ'লে ভাল আৰু অ'কে তোমাৰ কেনেকৈ প্ৰিপেয়াৰ কৰিছিলা এতিয়া তুমি গতিকে কথাটো এনেকুৱা যে আমি লাগিলে আদাৰ্ছৰে হওঁ বা বেলেগ য'তেই নপঢ়োঁ মেইন কথাটো হৈছে যে চিলেবাছটো হিষ্ট্ৰী চিলেবাছটো অলমষ্ট একেই হয় গোটেইখিনি একেই হয় কোনোবা এখন ইউনিভাৰ্চিটি হয়তো কিবা এটা বস্তুত বেছিকৈ এমফেচাইজ কৰে আৰু কোনোবাই অলপ কমকৈ কৰে সেই বস্তুটোত কিন্তু মেইনলি আমি যেতিয়া হিষ্ট্ৰী পঢ়োঁ তেতিয়া আমি এটা কথা মনত ৰাখিব লাগিব যে আমি ক্ৰনলজিকেলি হিষ্ট্ৰী পঢ়িব লাগিব এনচিয়েণ্টৰ পৰা মিডিয়েভেলৰ পৰা মডাৰ্ণলৈকে গোটেই বস্তুখিনি ভালকৈ পঢ়িব লাগিব একদম এনচিয়েণ্টৰ পৰা মডাৰ্ণলৈকে আহিব আৰু ইণ্ডিয়ান হিষ্ট্ৰী আছাম হিষ্ট্ৰী আৰু ৱৰ্ল্ড হিষ্ট্ৰী এই তিনিটা আমি ছেগমেণ্টত ভগাই ল'ব লাগিব বস্তুখিনি আৰু সেইমতে তোমাৰ এনচিয়েণ্টৰ কাৰণে আমি যদি প্ৰথমৰ পৰা ভালকৈ যদি বেছিকটো ষ্টাৰ্ট দিব বিচাৰোঁ RS শৰ্মা বুকখন আমি ল'ব পাৰোঁ আৰু মিডিয়েভেলৰ কাৰণে আমি সতীশ চন্দ্ৰৰ বুকখন ল'ব পাৰোঁ আৰু মডাৰ্ণৰ কাৰণে আমি স্পেক্ট্ৰাম ল'লেও হৈ যায় কাৰণ বস্তুটো কি হয় আমি যেতিয়া গ্ৰেজুৱেশ্যনত থাকোঁ তেতিয়া আমি এটা ছাবজেক্ট অৰিয়েণ্টেড ষ্টাডি কৰি থাকোঁ গতিকে স্পেক্ট্ৰামৰ কাৰণে আমি স্পেক্ট্ৰামখন ল'লে আমাৰ এটা ৰিভাইজ হৈ যায় খুব ভালদৰে গতিকে আমি সেইখিনি কৰিব পাৰোঁ আৰু মই এটা কথাই কৈছোঁ যে কোনো ভয় খাব নালাগে মই আদাৰ্ছৰ বুলি কৈছোঁ নহয় মানে চিলেবাছটো একেই হয় চিলেবাছটো মানে বেলেগ একো নহয় হিষ্ট্ৰী বেলেগ একো নাহে জাষ্ট ইণ্ডিয়ান হিষ্ট্ৰী আহিব আৰু সেয়াও এনচিয়েণ্ট মিডিয়েভেল মডাৰ্ণৰ ওপৰতে কুৱেশ্যন আহিব আৰু ৱৰ্ল্ডৰ আহিব ৱৰ্ল্ড মই যদি ক'বলৈ যাওঁ যে ৱৰ্ল্ড মেইনলি মডাৰ্ণ ৱৰ্ল্ডৰ পৰা বেছিকৈ কুৱেশ্যনছ আহে হ'লে ৰেনেছাৰ পৰা ষ্টাৰ্ট হৈ গ'ল আৰু তুমি ৰেনেছা ৰিফৰ্মেশ্যন আৰু ৰিভলিউশ্যনছখিনি ইংলেণ্ড মানে যিখিনি ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন হৈছিল আমেৰিকান ৰাছিয়ান ফ্ৰেঞ্চ ৰিভলিউশ্যন আৰু আমাৰ ৱৰ্ল্ড ৱাৰ কেইখন ইম্পৰ্টেণ্ট হৈ যায় আৰু তাৰ লগে লগে এণ্ট্ৰেঞ্চ পইণ্ট অফ ভিউ পৰা আৰু কি হয় যেতিয়া আমি এই ৱৰ্ল্ড ৱাৰ্ছবিলাক পঢ়োঁ তেতিয়া কি হয়
হয় তাতে কিছুমান পিচ সেটেলমেন্টস আহে ট্ৰিটিজ আহে এই বস্তুখিনি আমি খুব ভালকে চাব লাগে কোন কোন আছিলে কোন কোন দেশৰ কেনেকুৱা আছিলে ৰোল আছিলে সেই বস্তুখিনি যদি আমি ক্লিয়াৰ কৰি লওঁ কনসেপ্ট তেতিয়া আমাৰ সেই ওয়াৰ্ল্ডৰ সেকশনটোৰ কাৰণে হৈ যায় মানে বহুত বেছি ডেফটত ইমান একো নাহে বেসিক কথাখিনি আহে আমি সেই বস্তুটো জানিব লাগে সাপোজ ওয়াৰ্ল্ড ওয়াৰত কোনে কোনে পাৰ্ট লৈছিলে দেশ কিখন কোন কোন আছিল সেই বস্তুটো ভালকে মন ৰাখি ললো তাৰ পাছত আমাৰ আউটকামটো কি হ'ল ওয়াৰ্ল্ড ওয়াৰ হোৱাৰ পাছত সেই বস্তুখিনি ক্ৰনলজিক্যালি যদি আমি চাই আহো তেতিয়া আমাৰ একো প্ৰবলেম নহয় তাৰ পাছত তোমাৰ আহিলে আসাম হিষ্ট্ৰীতে কি হয় কেতিয়াবা বাহিৰৰ যদি ষ্টুডেন্ট কেতিয়াবা আমাৰ গুৱাহাটী ইউনিভাৰ্চিটিত পঢ়িবলৈ আহে আসাম হিষ্ট্ৰীটো নপঢ়ে তাহতে তেওঁলোকৰ নাথাকে যিহেতু এটা প্ৰবলেম ফেচ কৰিব পাৰে গতিকে তেওঁলোকে কি কৰিব পাৰে আৰু সাধাৰণতে আমাৰ যিমানখিনি অসমত কলেজ আছে বা ডিব্ৰুগড় ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটি আছে থাকে পঢ়ে আসাম হিষ্ট্ৰী আহে গতিকে তেওঁলোকৰ প্ৰবলেমটো যদি একেবাৰে অসম মানে আসাম হিষ্ট্ৰীৰ ওপৰত যদি একেবাৰে আইডিয়া নাথাকে তেতিয়া তেওঁলোকে এটা কাম কৰিব পাৰে আজিকালি যেহেতু আসামিজ ইউটিউব চেনেলছ বহুত আছে আসাম হিষ্ট্ৰী খুব ভালকে পঢ়ায় গতিকে তেওঁলোকে প্ৰথম মানে বুজিবৰ বাবে প্ৰথমতে কাম কৰিব পাৰে যে সেই ইউটিউব চেনেলছখিনিৰ পৰা অলপমান আইডিয়া ল'ব পাৰে তেওঁলোকে হয়তো বুজি পাই যাব আৰু যদি কিতাপ হিচাপত পঢ়িব বিচাৰে তেতিয়াহ'লে এছ.এল. বৰুৱাৰ এই কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আছাম তাত এনচিয়েণ্টৰ পৰা একদম মডাৰ্ণলৈকে খুব ভালকে দিয়া আছে সেই বস্তুটো পঢ়িব পাৰে আৰু যদি আৰু অলপ ভালকে জানিব বিচাৰে মডাৰ্ণৰ পাৰ্টখিনি আছামৰ যিহেতু 1947 লৈকে ইম্পৰ্টেণ্ট হৈ যায় হয় সেই বস্তুখিনি জানিবৰ কাৰণে প্ৰিয়ম গোস্বামী বাইদেউৰ কিতাপখন পঢ়িব পাৰে গতিকে তেনেকে পঢ়িলে আছামৰখিনিও হৈ যায় আৰু আমি যদি কওঁ যে আছামৰনো কোনখিনি বস্তু ইম্পৰ্টেণ্ট হৈ যায় এটা বহুত আছে আসাম বহুত আছে এতিয়া মই যদি কওঁ যে আমি আমাৰ যেহেতু অসমত হিষ্টৰিকেল এৰাটো ষ্টাৰ্ট হৈছিলে 4th century BC-ৰ পৰা গতিকে সেই সময়ৰ পৰা যদি আমি চাওঁ মানে ষ্টাৰ্ট হৈছিলে তোমাৰ ৰাইটিংখিনি মানে কি হয় যেতিয়া সমুদ্ৰগুপ্তৰ পিলাৰ ইনস্ক্ৰিপশ্যনটোত এলাহাবাদ পিলাৰ ইনস্ক্ৰিপশ্যনত যেতিয়া ফাৰ্ষ্ট পোৱা গৈছিলে তেতিয়াৰ পৰাই মানে আমাৰ ইয়াত হিষ্টৰিকেল এৰাটো ষ্টাৰ্ট হৈছিলে অসমত ঠিক আছে গতিকে সেইখিনিৰ পৰা যদি আমি 4th century পৰা যদি আমি ষ্টাৰ্ট কৰোঁ 4th century পৰা ষ্টাৰ্ট কৰিলে কি হয় আমি যেতিয়া যিবিলাক আমি হিষ্টৰিকেল ডাইনেষ্টিজ পাম বাৰ্মান পালা ডাইনেষ্টি চালাষ্ট্ৰম ডাইনেষ্টি সেই যেতিয়া পঢ়িম তেতিয়া সেই ৰুলাৰ্ছবিলাকৰ নামবিলাক আমি ক্ৰনলজিকেলি মনত ৰাখিবলৈ ট্ৰাই কৰিব লাগে কেতিয়াবা এনেকুৱা কুৱেশ্যনছ দি দিয়ে কোনজন কেতিয়া আছিলে আগত পাছত সেই বস্তুটো এটা চাই মানে তেওঁলোকে গতিকে কুৱেশ্যনছ তেনেকুৱাও আহে গতিকে ৰুলাৰ্ছখিনি খুব ভালকে চাব লাগে কোনজনৰ পাছত কোনজন আছিলে আৰু অলপ কুৱেশ্যন আপ ডাউন দি দিব পাৰে পুৰণা কুৱেশ্যন দিব পাৰে মডাৰ্ন দিব পাৰে আহিব পাৰে আৰু তোমাৰ মিডিয়েভেলত যিসকল আছে তোমাৰ ধৰি লোৱা আমি মানে আহোম ৰুলাৰ্ছখিনি যদি ধৰি লৈছোঁ যেতিয়া সেই সময়ত কি হয় তোমাৰ কোন সময়ত কি হৈছিলে ধৰি লৈছোঁ নৰবলি প্ৰথাটো উঠাই দিয়া হৈছিলে গৌৰীনাথ সিংহৰ দিনত গতিকে সেই তেনেকুৱা কিছুমান ইম্পৰ্টেণ্ট যিবিলাক কথা আছে কাৰ সময়ত কেনেকুৱা কিছুমান এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ লোৱা গৈছিলে সেই বস্তুখিনি অসমৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় ঠিক আছে এইখিনি ভালকে সামৰি পেলাই পঢ়িলে হৈ যায় তুমি মানে গোটেইখিনি কভাৰ কৰিছিলা পঢ়িছিলো মানে কিমান দিন কিমান দেৰি কেনেকৈ প্ৰিপেয়াৰ কৰিছিলা তুমি আচলতে কি হয় আমাৰ আচলতে এন্ট্ৰেন্সৰ বুলি নহয় এন্ট্ৰেন্সটো যদি বহুত জলদি হৈ যায় মানে আমাৰ সেমিষ্টাৰ এক্সামটো শেষ হয় আৰু এন্ট্ৰেন্সৰ কাৰণে হৈ যায় কিন্তু আমাৰ আসাম হিষ্ট্ৰীটো কিয় কাৰণে ভাল হৈছিলে আমি আসাম হিষ্ট্ৰীত ইমান বেছি ফ'কাছ কৰিব লগা হোৱা নাছিলে কাৰণ আমি পঢ়ি আহিছিলোঁ যে গতিকে এটা ৰিভিজনৰ নিচিনাহে এটা কথা হৈ যায় গতিকে আসাম হিষ্ট্ৰীখিনি তেনেকৈ আমাৰ হৈ গৈছিলে এতিয়া মেইনলি মই এটাই কওঁ যে আৰু এটা প্ৰব্লেম হয় যে কিছুমান কি হয় আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰৰ কলেজেই হওক বা ডিব্ৰুগড় ইউনিভাৰ্চিটি কলেজেই হওক তেওঁলোকে কিছুমান আছামিজ মিডিয়ামতে পঢ়ি আহে ধৰি লোৱা তেওঁলোকৰ বুকছখিনিও আছামিজ মিডিয়ামৰে ফ'ল' কৰে গতিকে মই এটা কথা কৈছোঁ যিহেতু তেওঁলোকৰ আণ্ডাৰষ্টেণ্ডিংটো হৈ গৈছে বস্তুটোৰ ওপৰত গতিকে তেওঁলোকে এটা কাম কৰিব পাৰে তেওঁলোকে কিছুমান MCQ ছ'ল্ভ কৰিব পাৰে তাৰ কাৰণে অৰিহান্তৰ যিখন UGC নেট যিখন কিতাপখন আছে সেইখন পঢ়িব পাৰে আৰু তোমাৰ অন্যান্য আৰু MCQ গুগলতো পোৱা যাব MCQs বহুত পায় হয় MCQs অন এনচিয়েন্ট হিষ্ট্ৰী মিডিয়েভেল হিষ্ট্ৰী মডাৰ্ণ হিষ্ট্ৰীৰ ওপৰত বহুতখিনি আছে আৰু এনেকুৱা হয় বহুতে কোৰ্ছ দিয়ে অকল MCQ মক টেষ্ট পাতে হিষ্ট্ৰীৰ ওপৰত সেই কাৰণ সেইখিনি বস্তু APSC দিব লাগে বা কিছুমান বস্তু অলপমান বৰ্তমান এডিআৰ যিটো চলি আছে এক্সাম সো তাতো লাগিব সো সেই টেষ্টসমূহ দিলেও চাগে আইডিয়া পাব আৰু সেইটোৱে মানে কি হয় আমি জনা কথাখিনিকে যেতিয়া আমি প্ৰেক্টিচ নকৰোঁ তেতিয়া আমাৰ আচলতে কনফিডেন্সটো বিল্ড নহয় মই ভাবোঁ যে সেই কাৰণে আমি আচলতে এই MCQs বা সলভ কৰিব লাগে বহুত ইম্পৰ্টেন্ট হয় নট অনলি ফৰ জিউ এন্ট্ৰেন্স বা ডিব্ৰুগড় এন্ট্ৰেন্স ওভাৰঅল সবৰ কাৰণে যিমানে পৰীক্ষা নিদিয়ক মক টেষ্টটো বহুত এটা ইম্পৰ্টেন্ট ৰোল প্লে কৰে আৰু সো এতিয়া তোমাৰ
এইটো সিস্টেমত প্ৰিপেয়াৰ কৰিলা একদম মোস্ট ইম্পৰ্টেন্ট যিকেইটা টপিক ষ্টুডেণ্টে এৰিব নালাগে হয় হয় সো তেনেকুৱা টাইপৰ কিবা টপিক আছে হয় এনশিয়েন্ট একদম মানে বহুত বেছি ইম্পৰ্টেন্ট আৰু এটা এনশিয়েন্ট বুলি ক'লে আমি সাধাৰণতে ইণ্ডাছ ভেলী চিভিলাইজেশ্যনটো কেতিয়াও স্কিপ কৰিব নোৱাৰো গতিকে আমি ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ কথা ভালকে চালো মৌৰ্যন এম্পায়াৰৰ কথা ভালকে চালো গুপ্তেজৰ বিষয়ে ভালকে চালো গতিকে তেনেকে আমি আহিলো বুদ্ধিজিমৰ কথা ভালকে চাই আহিলো জেনিজিম ভালকে পঢ়িলো তাৰপিছত কি হয় আৰ্লি মিডিয়েভেল যিখিনি আছে নৰ্থ ইণ্ডিয়ান ৰুলাৰ্ছ বিলাক আৰু তোমাৰ সাউথ ইণ্ডিয়ান ৰুলাৰ্ছ আমি সেই কথাখিনি অলপমান স্কিপ কৰি যাওঁ সেই বস্তুখিনি আমি এৰিব বিচাৰোঁ কিন্তু কি হয় কুৱেশ্যন তাৰ পৰাও আহি যায় গতিকে সেই বস্তুখিনিও ভালকে পঢ়িব লাগে আৰ্লি মিডিয়েভেল ৰুলাৰ্ছখিনি আৰু ৰাষ্ট্ৰকূটছ পাটিহাৰ্ছ এইখিনি যি আছিলে বা চোলাজ এম্পায়াৰ সাউথৰ ফালে এই বস্তুখিনি ভালকে চাই আহিব লাগে কাৰণ তাৰ পৰা কুৱেশ্যনছ আহে তাৰপিছত তোমাৰ মডাৰ্ণৰ কি হ'ল ধৰি লৈছোঁ যেতিয়া আমাৰ ষ্টাৰ্ট হ'ল ব্ৰিটিছ কোম্পানী ইয়াত আহি গ'ল গতিকে কি হয় সেই সময়ছোৱাত গভৰ্ণৰ জেনেৰেল কোন আছিলে সেই সময়ত কি এক্স আহিছিলে ভাইচৰয়ছ কেনেকৈ হ'ল তেওঁলোকৰ সময়ত কি এডমিনিষ্ট্ৰেটিভ চেঞ্জেছ আহিছিলে সেই বস্তুখিনি আমি ভালকৈ চাব লাগে তাৰ পৰা কুৱেশ্যনছ আহে আৰু কি হয় ইম্পৰ্টেঞ্চ কিছুমান বেটেলছ আছে ধৰি লোৱা এংলো মাইচৰ হৈ গ'ল এংলো মাৰাঠা ৱাৰ হৈ গ'ল সেই সময়ত যেতিয়া প্ৰত্যেকখন যুদ্ধ শেষ হয় তাৰপিছত ট্ৰিটিজ থাকে কিবা হয় আৰু সেই যোনবিলাক ইয়েৰবিলাক খুব ইম্পৰ্টেণ্ট সেইটোৰ পৰা কুৱেশ্যন আহে ইয়াৰৰ পৰা গতিকে সেই বস্তুখিনি ভালকৈ পঢ়ি আহিব লাগে আৰু তাৰপিছত ধৰি লোৱা নেশ্যনেল ষ্ট্ৰাগলছখিনি সেইখিনি বস্তু ভালকৈ চাব লাগে তাৰ পৰা কুৱেশ্যনছ আহে অ'কে এতিয়া তুমি যিমানখিনি ক'লা তো সেইখিনি বস্তুটো এখন কিতাপত থাকিব ইয়াত এখন থাকিব তেনেকৈতো 4-5খন মান থাকিব কিতাপ তো তেনেকৈ PDF-ও বহুত হ'ব পাৰে এতিয়া মোৰ হিচাপত নোটছ প্ৰিপেয়াৰ কৰিলে ভাল হয় নেকি নোটছ প্ৰিপেয়াৰ কৰিব পাৰে নোটছ প্ৰিপেয়াৰ কৰিলে এটা ক্ৰনলজিকেল ৱে তোমাৰ আহি যাব যিখিনি তুমি টপিক কৰিলা আৰু এটা কথা এই যিখিনি টপিক তুমি ক'লা সেই টপিকখিনি ডেছক্ৰিপশ্যনত থাকিব চ' তোমালোকে এইখিনি বস্তু ডেছক্ৰিপশ্যনত চাই পেলাই টপিকখিনি নোট ডাউন কৰি ল'ব পাৰা আৰু মোৰ পইণ্ট অফ ভিউ যদি মই কওঁ নোটছ প্ৰিপেয়াৰ কৰিলে বেছি ভাল হয় নেকি যদি টাইম এতিয়াতো টাইম আছে এতিয়া নোটছখিনি যদি প্ৰিপেয়াৰ কৰা যায় এটা চিষ্টেমেটিক ৱেত মানে ধৰি লোৱা একমাহ এনচিয়েণ্টৰ কাৰণে লগালে মিডিয়েভেলৰ কাৰণে লগালে মডাৰ্ণৰ কাৰণে লগালে আৰু ৱৰ্ল্ড হিষ্ট্ৰীত বহুত বেছি সময় দৰকাৰ নাই দিবলৈ যিহেতু বেছিক কথাখিনি আহে তাৰ পৰা ভয় সেইটো কাৰণে অলপ খাব পাৰে যে ৱৰ্ল্ড হিষ্ট্ৰী বা কি আহিব গতিকে বেছিকৈ আমি কুৱেশ্যন আমাৰ সময়ত আমি দেখিছিলোঁ যে মডাৰ্ণ ৱৰ্ল্ড হিষ্ট্ৰীৰ পৰাই বেছিকৈ কুৱেশ্যন আহিছিলে এতিয়া সেই নোটছখিনি তোমাৰ প্ৰিপেয়াৰ কৰি ল'লে হয় একেবাৰে পঢ়াও হ'ল আৰু প্লাছ এক্সামৰ আগত 3 দিন 4 দিন এসপ্তাহ আগত কুইক ৰিভিজন গোটেইখিনি কভাৰ কৰি ল'ব পাৰিব সেইটো এটা আৰু মই কৈছোঁ যে এই যে MCQsখিনি ছল্ভ কৰিব লাগে আমি সেই বুক এখন ল'লোঁ মক টেষ্ট দিলোঁ সেইখিনিয়ে বহুত হেল্প কৰিব পাছত গম পাব মানে এক্সামৰ থাকোঁতে এইখিনি কৰাৰ কাৰণে ইমান হেল্প হৈছে বুলি ঠিক আছে চ' এতিয়া তুমি যেনেকৈ ক'লা এতিয়া মডাৰ্ণ তোমাৰ আহিছিল তোমালোকৰ টাইমত চ' তেনেকুৱা টাইপত কিবা এটা প্ৰেডিক্ট কৰিব পাৰি নেকি এইবাৰ যোৱাবাৰ মডাৰ্ণ আহিছে এইবাৰ এনচিয়েণ্ট আহিব পাৰে এইবাৰ অসম হিষ্ট্ৰী কুৱেশ্যন বেছিকৈ আহিব পাৰে চ' সেই কিবা এটা তুমি আচলতে কি হয় এইটো কথা কৈ দিলে এটা প্ৰব্লেমেটিক এটা মানে ষ্টেটমেণ্ট দিয়া হ'ব গতিকে এইটো কথা নকওঁ যে তুমি এতিয়া কি হয় আমাৰ গুৱাহাটী ইউনিভাৰ্চিটি পেপাৰটো নাথাকে এতিয়া ডিব্ৰুগড় ইউনিভাৰ্চিটি পেপাৰটো থাকে চ' ডিব্ৰুগড় ইউনিভাৰ্চিটি পেপাৰটো আমি প্ৰেডিক্ট কৰিব কিছুমান ক্ষেত্ৰত কেতিয়াবা পাৰা যায় অলপমান কেতিয়াবা পাৰা যায় বা কেতিয়াবা প্ৰেডিক্ট কৰিলেও ফেইল হৈ যোৱা দেখা যায় তেনেকুৱাকৈ চ' গুৱাহাটী ইউনিভাৰ্চিটি মানে চেঞ্জ কৰি থাকে বস্তুটো আৰু মানে কি পেটাৰ্ণটো চেঞ্জ কৰি থাকে পেটাৰ্ণটো মানে কি বেছিক কথাখিনি আহে কিন্তু এইটো কথা ক'ব নোৱাৰোঁ যে এনচিয়েণ্ট বেছিকৈ আহিব মিডিয়েভেল বেছিকৈ আহিব মডাৰ্ণ আমি আচলতে একো কথাই স্কিপ কৰিব নোৱাৰোঁ বস্তুখিনি ভালকৈ পঢ়ি আহিব লাগে সেইটোৱে ক'ম আৰু ইয়াত যিহেতু ইমান ভাল ভাল প্ৰফেচাৰ্ছ আছে গতিকে কি হয় জিউৰ পেপাৰখন অলপমান আমি গম পাওঁ সকলোৱে অলপ টান আহে আৰু টান মানে কি আৰু পঢ়িব লাগিব ভালকৈ পঢ়িব লাগে জিউৰ এণ্ট্ৰেঞ্চ দিয়াৰ পিছত সকলোৱে কথাটো অনুভৱ কৰিব যে তেওঁলোকে কি বিচাৰিছে আমাৰ পৰা এইখিনি মেইনলি এইখিনি বেছিক কথাখিনি খালি খুব ভালকৈ মানে এটা আমাক ক্লিয়াৰ কনচেপ্ট এটা লাগে আৰু সেইটোৱে বিচাৰে মেইনলি ঠিক আছে আৰু তোমাৰ এতিয়া প্ৰিপেয়াৰ যেতিয়া কৰিছিলা তুমি মানে কিবা কিবি PDF চাইছিলা বা ইউটিউবৰ পৰা ভিডিঅ' চাইছিলা নেকি ইউটিউবত বহুত ভিডিঅ' চাইছিলোঁ বাৰু কাৰণ কিয় সেইটো সময়ত যিহেতু আমাৰ বহুত পঢ়িব লগা আছিলে যিহেতু এক্সাম দি উঠিছিলোঁ গতিকে মই ৱৰ্ল্ড হিষ্ট্ৰীখিনি মেইনলি মই ইউটিউবৰ পৰাই চেনেল আছে আছে সুৰেশ বাৰিয়াৰ মই চাইছিলোঁ ৱৰ্ল্ড হিষ্ট্ৰীৰ কাৰণে তেওঁ মডাৰ্ণ ৱৰ্ল্ড হিষ্ট্ৰীখিনি খুব ভালকৈ বুজাইছিলে আৰু মই তাৰ পৰাই নোট ডাউন কৰিছিলোঁ আচলতে ইম্পৰ্টেণ্ট কথাখিনি লিংকটো তুমি দি দিবা ডেফিনেটলি লিংকটো দিয়া যাব ইউটিউব চেনেলখিনি লিংকটো তোমালোকৰ দিয়া যাব আৰু তোমাৰ মানে কি বস্তুখিনি নোট ডাউন ৰাখি ল'লে ভাল হয় আৰু তুমি যিহেতু কৈছা যে আমি একেলগে যিহেতু আমি কেইবাটাও এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন আমি কৰোঁ গতিকে সেইটো সময়ত আচলতে আমি
কোনো ভাবিব নালাগে যে আমি এইটো বস্তু কমকৈ পঢ়িম এইটো বেছিকৈ পঢ়িম আমি গোটেই বস্তুখিনি এজ এ হিষ্ট্ৰী ষ্টুডেণ্ট আমি চব জনাটো দৰকাৰ গতিকে খালি কি হয় সেই যে এক্সামৰ ষ্ট্ৰেটেজি কিছুমান থাকে সেই ষ্ট্ৰেটেজি এইটোৱে যে মানে আমি ক'ত অলপমান বেছিকৈ সময় দিব লাগে ক'ত অলপমান কমকৈ দিলেও হৈ যায় এই কথাখিনি এক্সামৰ টাইমত সেইখিনি কথাত গুৰুত্ব দিলেই হৈ যায় চ' এতিয়া তুমি সেই বস্তুটো ভাল পইণ্ট ক'লা এতিয়া সেই পইণ্টটোত কেনেকৈ চাব লাগিব আমি এক্সামত এতিয়া কি হয় 1ৰ পৰা একদম 1/100লৈকে আমি গোটেইখিনি কৰি যাম আমাৰ মাইণ্ডছেট এইটো থাকে গোটেইখিনি কৰি শেষ কৰি পেলাম আমি তাত নিগেটিভ মাৰ্কো থাকে আৰু এনেকুৱাও নহয় যে তুমি এতিয়া 100 অফ 80 পালে তুমি 80 পাবই লাগিব এনেকুৱা নহয় এতিয়া গুৱাহাটী ইউনিভাৰ্চিটি এণ্ট্ৰেঞ্চ যিমানখিনি দেখোঁ মই অন এন এভাৰেজ তোমাৰ 40-45 মাৰ্কছ থাকিলে 100ৰ ভিতৰত ডেফিনেটলি চিট পাই যাব যদি সেই এক্সামত সেই পইণ্টটো কেনেকৈ চাব লাগিব আমি এতিয়া মানে কি হয় আমি যেতিয়া ফাৰ্ষ্ট যেতিয়া আমি পেপাৰখন কৰিবলৈ ল'ম তেতিয়া আমি এনেকুৱা কৰিব লাগে যে যিখিনি বস্তু আমি পাৰোঁ কাৰণ কি হয় কনফিউজ হোৱা যায় যেতিয়া আমাৰ ইমানখিনি কুৱেশ্যনছ থাকে 100টা কুৱেশ্যনছ থাকে তুমি কোৱাৰ দৰে তেতিয়া আমি ফাৰ্ষ্ট আমি যিখিনি জানো সাপ'জ 3টা-4টা নাজানিলোঁ একো নাই তাৰ পাছতো অন্ততঃ জানিম যিহেতু ইমানখিনি পঢ়ি মেলি আহিছোঁ 3টা বছৰ আচলতে আমি এনেকৈ কনফিডেন্সটো নিজৰ মাজত আনিব লাগে যে আমি 3 বছৰ হিষ্ট্ৰী পঢ়িছোঁ ন গতিকে সেইটো সময়ত আচলতে আমি পেনিক কৰিব নালাগে সেইটো কথা ভাবিব লাগে যে পঢ়ি আহিছোঁ ঠিক আছে অলপমান মনত অহা নাই লাহে লাহে কৰি থাকোঁতেও কেতিয়াবা মনত আহি যায় 4-5টামান যেতিয়া আমি শুদ্ধ আমাৰ জনা যেন লাগে তেতিয়া লাহেকৈ বাকীখিনিও আহি গৈ থাকে আৰু অলপমান আমি গেছ কৰিব পাৰোঁ কিছুমান কুৱেশ্যন গেছ কৰিব পাৰোঁ সেইটোৰ পৰাও আহি যায় অপচনছখিনি চাই পেলাই আমি আইডিয়াটো লগাব পাৰিম দুটা বস্তু এলিমিনেট কৰিব পাৰিলে দুটাৰ ওপৰত আমাৰ অকণমান থাকে নলেজ ডেফিনেটলি তো সেইখিনি এপ্লাই কৰিব পাৰে চ' এতিয়া কাট অফৰ ক্ষেত্ৰতো আমি যদি আহোঁ তো বহুতৰ আইডিয়াটো নাথাকে ইমান কাট অফ কিমান যাব সেইটো তুমি কাট অফ কিমান যাব গুৱাহাটী ইউনিভাৰ্চিটিৰ কাৰণে স্পেচিয়েলি কিমান কাট অফটো বেলেগ বেলেগ গৈ থাকে কিন্তু মই ভাবোঁ যদি আমি ভাবোঁ যে 60 to 70 বা আমি কুৱেশ্যনছ কাৰেক্ট কৰিব পাৰোঁ তেতিয়া এক্সামত তেতিয়া পোৱাৰ চান্স মানে তোমাৰ এতিয়া মাৰ্কছৰ পইণ্টত যদি আহোঁ মই বেলেগ ডিপাৰ্টমেণ্টখিনিৰ লগতো কথা পাতিছিলোঁ মানে কাট অফটো একচুৱেলি কি হয় যেতিয়া ফাৰ্ষ্ট আমাৰ টপাৰ্ছৰ লিষ্টখন ওলাই আমি দেখিছোঁ ন তেতিয়া আমি ধৰি লোৱা 60 বা 70 67-70 স্ক'ৰ কৰাখিনি ধৰি লোৱা টপাৰ হৈ গ'ল তো লাষ্টত কিন্তু কি হৈ যায় কেতিয়াবা স্ক'ৰ বহুত তললৈ নামিও আহে গতিকে মানে মই চিকিউৰ জোনটো কৈ দিছোঁ আৰু যদি 60 মান পাব পাৰে তেতিয়াহ'লে তেওঁলোক ছেফ জোনত থাকে আৰু তোমাৰ 50 to 60 এটা ছেফ ছাইড হৈ যায় কিন্তু তাৰ পাছতো তলতো আহি যায় আৰু ধৰি লোৱা কেতিয়াবা 30 ৰেঞ্জত 30 এনেকুৱাটো পাই যায় মানে কিন্তু 32 আৰু ধৰি লোৱা লাষ্ট টাৰ্গেট বুলি ক'ব পাৰি আৰু আমাৰ মানে লাষ্ট অপচন আৰু আদাৰ্ছৰ কাৰণেতো বিশেষকৈ মানে ধৰি লোৱা তেওঁলোকে অলপমান আদাৰ্ছৰ কাৰণে অলপ নাম্বাৰটো বেছিকৈ মানে 50 প্লাছ আনিলে আদাৰ্ছৰ কাৰণে ইমান ইছ্যু নাথাকে আৰু তো গুৱাহাটী ইউনিভাৰ্চিটি ষ্টুডেণ্ট যদি হয় 40 প্লাছ আহিলে ভাল আমি যদি ধৰোঁ আৰু বেছিক বা 50 এৰাউণ্ড আহিছে আৰু আদাৰ্ছৰ কাৰণে 50 প্লাছ অহাটো বেছি ভাল আৰু এটা কথা কি হয় যে আমি গম নাপাওঁ ন কোন বছৰ কেনেকুৱা হ'ব কম্পিটিশ্যন কেতিয়াবা কুৱেশ্যন পেপাৰ অলপ ইজি হৈ গ'লেও মাৰ্কছটো উঠি যাব পাৰে কেতিয়াবা অলপ বেছি ভাল ষ্টুডেণ্ট আহিলেও মাৰ্কছটো উঠি যাব পাৰে গতিকে সেইকাৰণে আৰু নিজৰ এটা ভালকৈ নিজৰ বেষ্ট দিব লাগে এক্সামত কথাটো সেইটোৱে আৰু বহুতে মানে সেইটো চাই যে মাৰ্কছটো মই ইমান পালে মই পাম ইমান পালে পাম সেইটো কথা নহয় আচলতে সেইটো চোৱাতকৈ মেইনকৈ মাৰ্কছ মানে নিজৰ বেষ্টটো আৰু যিমানখিনি পাৰা যায় সেই বস্তুখিনি চালে ভাল আৰু বস্তুটো ঠিক আছে দিয়া চ' অ'কে আৰু এতিয়া সকলোৱে গম পালে যে হিষ্ট্ৰী ডিপাৰ্টমেণ্টৰ কেনেকৈ পঢ়িব লাগিব চ' এতিয়া আদাৰ ষ্টুডেণ্টখিনি কেনেকৈ পঢ়িব ইটছ এণ্ড এভৰিথিং আমি ভিডিঅ'টো কভাৰ কৰিব চেষ্টা কৰিলোঁ চ' আমি ইন ফিউচাৰ বণ্টিৰ লগত আৰু এটা ভিডিঅ' বনাম যে গুৱাহাটী ইউনিভাৰ্চিটিত থাকি কেনেকুৱা লাগে বা গুৱাহাটী ইউনিভাৰ্চিটিৰ ওপৰত ডিছকাছ কৰিম আমি বহুতখিনি কথা চ' বণ্টি এতিয়া মই যদি এটা গ্লিমছ দিওঁ বণ্টি মানে লাইব্ৰেৰীত বহুত পঢ়ে গুৱাহাটী ইউনিভাৰ্চিটি লাইব্ৰেৰীত বহুত থাকে আৰু আমি মানে ভাল লাগে এনভাইৰনমেণ্টটো ভাল লাগে চ' সেইখিনি কথা আমি আজি ডিছকাছ নকৰোঁ সেইটো আমি এটা নেক্সট ভিডিঅ'ত অহা ভিডিঅ'ত আমি সেই বস্তুখিনি আলোচনা কৰিম যে গুৱাহাটী ইউনিভাৰ্চিটিৰ লাইফষ্টাইলটো কেনেকুৱা হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টে কেনেকুৱা ফেচিলিটি পাইছে কেনেকুৱা ধৰণৰ ইয়াত এনভাইৰনমেণ্টটো হয় ৱৰ্ক কালচাৰ পঢ়া কালচাৰ বা ক্লাছৰ কালচাৰ কেনেকুৱা হয় বা ফেষ্টিভেলৰ কালচাৰ কেনেকুৱা হয় এড কৰোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰিৱেশটো বিৰাট শান্ত অ'কে চ' আমি নেক্সট ভিডিঅ'ত কভাৰ কৰিম এইখিনি কভাৰ কৰিম এইখিনি বস্তু চ' সকলোৱে গম পালে আৰু নেক্সট ভিডিঅ'টো সকলোৱে চাব তো তেতিয়া তোমালোকে গম পাবা গোটেইখিনি বস্তু কেনেকুৱা ধৰণৰ কি আছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ওপৰত চ' আমি নেক্সট ভিডিঅ' সকলোকে লগ পাম এণ্ড থেংকছ এ লট বণ্টি আৰু যিমানখিনি লিংক আছে যিমানখিনি নোটছ ডিটেইলছ আছে গোটেইখিনি ডেছক্ৰিপশ্যনত দি দিয়া যাব তো তোমালোকে তাৰ পৰা লৈ ল'ব পাৰিবা আৰু মক টেষ্টখিনি দিব চেষ্টা কৰা অলপমান মক টেষ্ট দিলে তোমালোকৰ নিজৰে ইম্প্ৰুভমেণ্ট হ'ব বেছি ভালকৈ আৰু আমি সকলোকে নেক্সট ভিডিঅ'ত লগ পাম চেনেলটো নতুনকৈ যদি আহিছে ছাবস্ক্ৰাইব কৰি দিবা আৰু
কমেণ্ট কৰি জনাবা কিবা যদি সুধিব লগা আছে ভিডিঅ'টো কেনেকুৱা পালা কি পালা কমেণ্ট কৰি জনাবা এবাৰ থেংকছ এ লট সকলোকে নেক্সট ভিডিঅ'ত সকলোকে লগ পাম